দূৰত দূৰত বাৰু সেয়া কিহৰ পোহৰ? সেয়া জোৰৰ পোহৰ। সেয়া এখন খাচীয়া গাঁও, স্মিত নে তেনেকুৱা কিবা নাম, হয়তো লাইটকৰ বা লুমচেম। তুমি ভালদৰে নাজানা, বহুদিন পাহৰিছো। কি হৈছে তাত? আজি উৎসৱৰ ৰাতি। নংক্ৰেম নাচ? নহয়, নংক্ৰেম নাচৰ সময় বোধ কৰো এতিয়া নহয়, হয়তো সাজুক মিনচেম বা অন্য কিবা উৎসৱ। আৰু সেয়া সেয়া কিহৰ শব্দ? সেয়া ঢোলৰ শব্দ আৰু বাঁহী। আৰু শুনা, সেয়া গানৰ সুৰ। আৰু শুনিছানে, সেয়া গীটাৰৰ ঝংকাৰ। সেয়া গীটাৰৰ ঝংকাৰ বা দুইটাৰা, খাচীয়া বাদ্যযন্ত্ৰ, স্পেনিছ গীটাৰৰ দৰে। ইমান দূৰৰ পৰা বৰ ভাল শুনি। আৰু ইমান দূৰৰ পৰা জোৰৰ সৰু সৰু পোহৰবোৰ বৰ ধুনীয়া দেখি। আৰু অলপ উঠিলে দেখা পাবা তলত নামনিত অসংখ্য সৰু সৰু পোহৰৰ বিন্দু, অজুত অজুত পোহৰৰ বিন্দু। সেয়া কি? সেয়া শ্বিলং। তুমি এই পাহাৰখনৰ ক'ত কি আছে সকলো জানা? গাঁওখনলৈ কেনেকৈ যাব লাগে জানা? সকলো নাজানো, অলপ অলপ জানো। এইখনেই তুমি মোলৈ লিখা পাহাৰখন? ইয়াকেই তুমি অকলে অকলে বগাবলৈ আহিছিলা? এইখনেই মই তোমালৈ লিখা পাহাৰখন, ইয়াকে মাজে মাজে বগাবলৈ আহিছিলো যেতিয়া তোমাৰ কথা বৰকৈ মনত পৰিছিল। প্ৰথমে অকলে অহা নাছিলো, প্ৰথমে বিভানীভাহঁতৰ লগত ৰাতিপুৱা ৰাতিপুৱা ইয়াত ফুৰিবলৈ আহিছিলো, খুব ৰাতিপুৱা ৰাতিপুৱা। পাছত নিজে নিজে পাহাৰখন চিনিব পৰা হ'ল। বিভানীভাহঁত তেতিয়া একেবাৰে সৰু আছিল নহয়? ছয় বছৰ, আঠ বছৰ। এতিয়া বৰ একোজনী হ'ল, পাঁচ বছৰ আগৰ কথা। ভাগৰ লাগিছে? নাই লগা, একেবাৰে নাই লগা। আৰু অলপ বগাব পাৰিবা? পাৰিম পাৰিম। তোমাৰ শ্বিলঙৰ পোহৰবোৰ চাবৰ মোৰ মন গৈছে। এই পাহাৰখনলৈ আহিলে মনত পৰে, বহুদিন আগেয়ে এটা গল্প পঢ়িছিলো। গল্পটো মনত নাই, মাথো তাৰ নামটো মনত আছে। সিহঁতে পাহাৰ বগালে। সিহঁতে পাহাৰ বগালে, কি ধুনীয়া নাম। মই তোমাৰ কথা ভাবিছিলো, মই ভাবিছিলো তুমি আৰু মই পাহাৰ বগাম, আটাইতকৈ ওখ, আটাইতকৈ বন্ধুৰ পাহাৰখন বগাম। ভবাই নাছিলো কেতিয়াবা সম্ভৱ হ'ব বুলি। কিন্তু আজিতো মই তোমাৰ লগে লগে পাহাৰ বগাইছো। হেৰা, কিন্তু এতিয়াও মোৰ বিশ্বাস হোৱা নাই, এতিয়াও মোৰ বিশ্বাস হোৱা নাই আমি এনেকৈ পাহাৰ বগাই থাকিব পাৰিম। মই অকল পাহাৰখন বগাব নোখোজো, মোক অকল পাহাৰখন নালাগে, পাহাৰখনৰ লগতে তাত মোক তোমাকো লাগে। যেনেকৈ পাহাৰখনৰ লগত মোক তাৰ শিলগুটিবোৰ আৰু জুৰিবোৰ লাগে, তাৰ ঘাঁহ আৰু সৰাল গছবোৰ লাগে। পাহাৰখন তোমাৰ, তাৰ জুৰিবোৰ, তাৰ সৰল গছবোৰো তোমাৰ। মোৰ এটা ইচ্ছা আজি পূৰণ হ'ল। আৰু ইটো ইচ্ছা? ইটো ইচ্ছা কৰিবলৈ আৰু সাহ নহয়, পাঁচ বছৰ আগৰ ইচ্ছা। এতিয়াও ইচ্ছাটো কৰিবৰ মন যায়, কিন্তু আজিকালি আৰু সাহ নহয়, অধিকাৰ নাই। কিবা দেখিছা? নাই দেখা, কি? এৰা, এন্ধাৰ ঘন হৈ আহিছে, একো মনিব নোৱাৰি। অলপ পাছতে কুঁৱলী পৰিব, তোমাৰ ভৰিৰ তলত শিলগুটিবোৰৰ শব্দ শুনিছানে? শুনিছো। আৰু সৰল গছবোৰৰ মাজেৰে বতাহৰ হু হু শব্দ। আৰু ক'ৰবাত জিলিৰ মাত। সেয়া জিলিৰ মাত? ঠিক নাজানো, বোধ কৰো জিলিৰে মাত। সেয়া শুনিছো। আৰু এখন কিতাপৰ নাম মনত পৰিছে, জাপানী কবিতা, তৰা, জোন আৰু জিলিৰ মাত। আজি আকাশত জোন নাই, কিন্তু তৰা আছে। তৰা, জোন আৰু জিলিৰ মাত, ধুনীয়া নাম। তুমি কিমান পঢ়িছা? আৰু লিখিছো, মোৰ পাঁচ বছৰ আগৰ চিঠিবোৰ মনত আছেনে, কেনেকৈ মই মাজে মাজে মাহীদেউৰ ঘৰলৈ বুলি শ্বিলঙলৈ গুচি আহিছিলো আৰু তোমাৰ কথা ভাবিছিলো। মনত আছে, তুমি লিখিছিলা তুমি সন্ধিয়া এন্ধাৰ হোৱাৰ আগে আগে পাহাৰখনৰ শিল এটাৰ ওপৰত বহিছা, বহু নামনিত এডাল মোটা সূতাৰ দৰে এটা নিজৰা বৈ গৈছে, তাৰ কুলুকুলু শব্দই নিৰ্জন পাহাৰৰ সন্ধিয়াটো ভৰাই দিছে। ঘণ্টাৰ পাছত ঘণ্টা কোনো মানুহৰ দেখাদেখি নাই, মাজে মাজে মাথো কেতিয়াবা হঠাৎ একোটা খাচীয়া খৰিকটীয়াই কান্ধত খৰিৰ বোজালৈ পাহাৰৰ মূৰ এটাৰ পৰা ওলাই নামি আহিছে আৰু তোমাৰ কাষেৰে একাই বেকাই নামি গৈ তলাত অদৃশ্য হৈ গৈছে। আৰু এই পাহাৰ আৰু নিজৰা আৰু সৰল গছ আৰু তোমাৰ সকলো চিন্তা আৰু ভিপচাৰ ওপৰেৰে
হু হু শব্দেৰে বতাহ বৈ গৈছে। তোমাৰ চুলিবোৰ আৰু তোমাৰ গলৰ মাফলাৰখন বাৰে বাৰে বিশৃংখল আউল বাউল হৈ গৈছে। তোমাৰ ঠিক মনত আছে, সেই চিন্তা আৰু সেই অভিপ্সাৰ শেষ হোৱা নাই, কিন্তু তাৰ বাবে আগৰ দৰে সাহস নাই, অধিকাৰ নাই। যাৰ লাগিছে নাই লগা, বতাহখিনি চেঁচা নহয়, বৰং ভালহে লাগিছে। তোমাৰ মাফলাৰখন আনিছা, তুমি মোৰ অভাৰকটো ল'বা? নালাগে, জানা তোমাৰ জোতাৰ তলত শিলগুটি আৰু ঘাঁহৰ শব্দ মই শুনিছো। ৰাতি নিয়ৰ পৰিলে বাৰু এনেকুৱা ঘাঁহৰ শব্দ হবনে? নাই, ৰাতি এনেকুৱা শব্দ নহয়। তুমি উচ্চস্থামৰ নাম শুনিছানে? উচ্চস্থাম নাই শুনা, খাচীয়া নাম? এজন খাচীয়া কবি ঢুকাইছে, তেওঁৰ এটা কবিতা মনত পেলাই দিলা। ৰাতিপুৱা নিয়ৰবোৰ পোহৰত ঝলমল কৰি উঠে, ময়ো মুকুতা বিচাৰি ঘৰৰ প্ৰবহু দূৰলৈ যাম, ঘৰৰ পৰা আঁতৰত মূৰান্তৰে কষ্ট পাব, তেতিয়া জমা হোৱা চকু পানীবোৰেই মোৰ মুকুতা হ'ব। মই আজি 5 বছৰ ঘৰৰ পৰা আঁতৰত কিমান ঘূৰিলো। তুমি তুমি উজুতি খাইছা, আকৌ মোৰ হাতত ধৰা আৰু 2টা ধাপ মাত্ৰ, তাৰপাছত তুমি এটা ধুনীয়া বস্তু দেখা পাবা। শ্বিলঙৰ পোহৰ? নহয়, অন্য এটা পোহৰ, বহুদিন আগৰ পোহৰ, হয়তো আজিও আছে। কি কি সেয়া? অলপ পাছতেই গম পাবা। আহা, মোৰ হাতত ধৰা আৰু অলপ বগালে হব। আহা, কি পোহৰ জানিবলৈ বৰ মন গৈছে, বৰ কৌতূহল হৈছে। আৰু অলপ দূৰ মাত্ৰ। তোমাৰ ইচ্ছাটো নকৰা গেলি এই কেইবছৰে 4-5 বাৰ তোমাক মই উভতাই পঠিয়াইছো, পঠিয়াবলগীয়া হৈছো, কিন্তু এতিয়াতো মই তোমাৰ লগত, আজিতো মই তোমাৰ লগত তোমাৰ পাহাৰখন বগাইছো। ঠিক, আৰু 4-5 বছৰৰ শেষত তুমি মোক কৈ দিছিলা যে ইচ্ছা পূৰণ হোৱাৰ কোনো আশ্বাস নাই, কোনো প্ৰতিশ্ৰুতি নাই, সেই ইচ্ছা যেন মই আৰু নকৰো। মই তোমাক কৈছিলো, বাৰু সেয়ে হব। সঁচা, অৱস্থাৰ চাপত মই তেনেকৈ কৈছিলো, অৱস্থাৰ চাপত। সেই কথাও সঁচা। মোৰ সেই কথাতেই তুমি ধৰি থাকিবা? ধৰি নাথাকিলে তুমি ভাল পাবা, তোমাক কথা দিছিলো। তুমি মোক কথা দিছিলা, সেই কথা তুমি নিশ্চয় ধৰি থাকিবা। আৰু কিমান দূৰ, কি পোহৰ বৰ জানিবলৈ মন গৈছে। আৰু অলপ মাত্ৰ, তিমান পৰে বাৰু আকৌ এইবোৰকে শুনা। দূৰৰ হওক খাচীয়া গাঁৱৰ ঢোল আৰু গীটাৰ, আমাৰ গল্প, তেওঁলোকৰ গান আৰু জিলিৰ মাত, তিৰবিৰ জোৰৰ পোহৰ আৰু ৰাখি ৰাখি স্থিৰ শান্ত তৰা, এয়া আমি পালোহি। এই ধাপটোৰ ওপৰলৈ উঠি আহ। এতিয়া এই সৰল গছ দুডাল মাৰিলে চোৱাচোন, দেখিছানে? দেখিছো, এটা তৰা, এটা ধুনীয়া তৰা। সৰল গছ দুডালৰ মাজতে হেলনীয়াকৈ কেনেকৈ ৰৈ আছে, কেতিয়াবা তৰাটো তাৰ পৰা আঁতৰি যায়, তেতিয়া মই বেলেগ এটা শিলৰ ওপৰলৈ যাব লাগে বা অইন কৰবালৈ, তেতিয়া তৰাটো ঠিক এনেদৰে ওলায় সৰল দুডালৰ মাজত, কেতিয়াবা তৰাটো বহু ওপৰলৈ বা বহু তললৈ গুচি যায়। সেইদিনা আৰু কোনোমতে তাক আগৰ ঠাইলৈ আনিব নোৱাৰো। তেতিয়া তোমাৰ খুব বেয়া লাগে? তেতিয়া মোৰ খুব বেয়া লাগে। এটা ইমান ধুনীয়া তৰা, মোৰ তৰা, মোৰ পোহৰ, মোৰ সত্তা, তোমাৰ তৰা। মোৰ তৰা? তোমাৰ এই তৰা, তৰাটো তোমাক দিলো। এইটো তেনেহলে এতিয়া মোৰ সম্পত্তি, মই যিদৰে ইচ্ছা ব্যৱহাৰ কৰিব পাৰিম, সি মোৰ কথা শুনিবনে? কিয় নুশুনিব, লাগিলে তোমাৰ কাৰণে জীৱন দিব। তুমি মোক দিয়া তৰা নিশ্চয় মোৰ কথা শুনিব, নিশ্চয় লাগিলে নিজৰ জীৱনো দিব। তুমি মোক মোৰ পাহাৰখন দিলা, মই তোমাক তোমাৰ তৰাটো দিলো। আজি খাচীয়া গাঁৱত উৎসৱৰ ৰাতি,
আজি জিলিৰ মাত আৰু নিজৰাৰ কুলু কুলু আৰু শৰালি মাছৰ কুহুৰি টনা বতাহতল পেলাই পাহাৰৰ বুকুত প্ৰতিফলিত হৈছে খাচীয়া ডেকা গাভৰুৰ গান আৰু গীটাৰ ঢোলৰ চেওঁ। আজি খাচীয়াসকলৰ আনন্দৰ ৰাতি, আজি তেওঁলোকৰ প্ৰাপ্তিৰ ৰাতি, আজি তৰা ভৰা আকাশ আৰু চহৰৰ আলোকমালা নিষ্প্ৰয়োগ কৰি হাজাৰ হাজাৰ জোৰৰ পোহৰ। আজি এটা খাচীয়া ডেকা গাভৰুৰ অংগে অংগে উত্তেজনা, তেওঁলোকৰ বাহু তাৰ ভৰিত স্বতঃস্ফূৰ্ত নৃত্যৰ ছন্দ। আজি এটা দ্ৰুতৰ পৰা দ্ৰুততৰ হৈ আহিছে ধৰৰ চেওঁ। আজি এতিয়া তোমালৈ সাঁচি থোৱা তোমাৰ তৰাটো তোমাক দিলো, তোমাক দিয়াৰ ইচ্ছা মোৰ পূৰ হ'ল। আৰু মোৰ পৰা বিচৰা ইচ্ছাটো, মোৰ পৰা বিচৰা ইচ্ছাটো কিয় পূৰণ নকৰা? তোমাক মই কৈছো, সেই ইচ্ছা মই আৰু কৰিব নোৱাৰো। তাৰ কাৰণে এটা নিশ্চয়তাৰ প্ৰতিশ্ৰুতি লাগে, মোৰ ইচ্ছা পূৰণ হ'ব বুলি আশ্বাস লাগে, সুনিশ্চিত আশ্বাস লাগে। কি কি হলে বাৰু তুমি আশ্বাস পাবা? কিহে তোমাক বিচৰা বস্তু পোৱাৰ প্ৰতিশ্ৰুতি দিব? মই ক'ব নোৱাৰো, মই নাজানো। মই সেই প্ৰতিশ্ৰুতি নহয়নে? নহয়, তুমি সেই প্ৰতিশ্ৰুতি নোহোৱা, কাৰণ তোমাৰ এই প্ৰতিশ্ৰুতি মোক লাগে। অন্য কিবা, অন্য কিবা, অন্য কিবা, অন্য কিবা। বাৰু অন্য কিবা তেনেহ'লে। অলপ পাছতেই আমি পাহাৰৰ আটাইতকৈ ওখ শিখৰত উঠিম। শ্বিলঙৰ পোহৰবোৰ আমাৰ চকুত পৰিব। আমি পুনৰ চহৰলৈ, আমাৰ জীৱনলৈ উভতি যাম। তাৰ আগতে আকৌ এবাৰ তেনেহ'লে চাই লোৱা দূৰৰ সৌ উৎসৱৰ পোহৰ, আকৌ এবাৰ শুনা সৌ দূৰৰ নাচৰ তাল, ইচ্ছা পূৰণৰ সংগীত, তোমাৰ ইচ্ছা পূৰণৰো এই সংগীত। মইহে তাৰ প্ৰতিশ্ৰুতি। তুমি বিচৰা আশ্বাস ময়ে তোমাক দিব পাৰিম। তুমি মানা নামানা জানো যে আকাশৰ পৰা পপীয়া তৰা খহি পৰা দেখিলে যি ইচ্ছা কৰা যায় সেই ফল? চোৱা চোৱা চোৱা, সৰল গছ দুডালৰ মাজেৰে কেনেকৈ মোৰ তৰাটো খহি পৰিছে, কেনেকৈ কেনেকৈ সি মোৰ বাবে জীৱন দিছে। সিহঁতেও পাহাৰ বগালে। নাটখনি শুনিলে। ইয়াত ভাগ ল'লে শান্তনা বৰদলৈ আৰু তপন দাসে। নাটৰ ৰচনা সৌৰভ কুমাৰ চলিহাৰ, প্ৰযোজনা সঞ্জীৱ হাজৰিকাৰ। প্ৰযোজনাত সহায় কৰিলে।